নমস্কাৰ, মই শ্ৰী কুল শইকীয়া। মই মোৰ নামত এটি ইউটিউব চেনেল খুলিবলৈ লৈছোঁ। এই চেনেলটোৰ ওপৰত মই ডেছক্ৰিপশ্যন দিছোঁ যদিও মই এই চেনেলটোৰ ওপৰত দুআষাৰ ক'বলৈ ওলাইছোঁ যে এই চেনেলটোৱেনো আপোনালোকক কি দিব। আজিকালি আমি দেখিবলৈ পাওঁ যে প্ৰাথমিক বিদ্যালয়ৰ বা মাধ্যমিক বিদ্যালয়ৰ বা উচ্চ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত আমি লিখা পঢ়া এনেকুৱাবিলাকৰ ভিতৰত আমি কিছু খুঁটিনাটি দেখিবলৈ পাওঁ। বিশেষকৈ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ আমি ক্ষেত্ৰত দেখিবলৈ পাওঁ যে তেওঁলোকৰ স্বৰবৰ্ণেই হওক বা ব্যঞ্জনবৰ্ণেই হওক বা নেওতাই হওক, এইবিলাক পঢ়াৰ ক্ষেত্ৰত আমি বিভিন্ন তেখেতলোকৰ ভুল হোৱা দেখিবলৈ পাওঁ। উদাহৰণস্বৰূপে কিছুমান ছাত্ৰ ছাত্ৰী আমি পঢ়া শুনিবলৈ পাওঁ বা কিছুমান অভিভাৱকে পঢ়ায় ছয় অ ছয় আ ৰচৈ দীঘৈটো নকয়, আকৌ ৰচৌ কয়, ৰচৌ দীঘৌ কয়, এনেকুৱা ধৰণে আমি কিছুমান ভুল দেখিবলৈ পোৱা যায়। ব্যঞ্জনবৰ্ণৰ ক্ষেত্ৰতো আমি তেনেকুৱা কিছুমান দেখিবলৈ পাওঁ, যেনে ধৰক আপুনি বগীয়া জ কয়, মূধনীয়া ত কয়, অনুচাং কয়, এনেকুৱা কিছুমান আমি খুঁটিনাটি দেখিবলৈ পাওঁ। আৰু নেওতা পঢ়াৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাওঁ, সৰুনেৰখন যেতিয়া পঢ়ি যায় তেওঁলোকক আমি দেখিবলৈ পাওঁ কিছু কিছু ছাত্ৰ ছাত্ৰীয়ে পোন্ধৰ ষোল্লৰ এনেকুৱা ধৰণৰ কিছুমান উচ্চাৰণেৰে নেওতা তেওঁলোকে পঢ়ে। গতিকে আমি এই খুঁটিনাটিবিলাক দূৰ কৰিবৰ কাৰণে মই চেনেলটিৰ জৰিয়তে কণ কণ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব বুলি ভাবি মই চেনেলটিৰ জৰিয়তে তেওঁলোকৰ এই খুঁটিনাটিবিলাক দূৰ কৰাৰ প্ৰয়াস কৰিছোঁ। আৰু আমি কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত বিশেষকৈ অভিভাৱকে হওক বা শিক্ষক স্কুলৰ শিক্ষকসকলে হওক অতি মানে অতি তেওঁলোকৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰি এই খুঁটিনাটিবিলাক দূৰ কৰিবলৈ প্ৰয়াস কৰে যদিও আমি তেওঁলোকৰ এই খুঁটিনাটি দূৰ হোৱাৰ প্ৰায় দেখিবলৈ পোৱা নাযায়। গতিকে আমি বিশেষকৈ আৰু সৰু সৰু ছাত্ৰ ছাত্ৰীবিলাকৰ যুক্তাক্ষৰ ক্ষেত্ৰতো তেনেকুৱা ভুল দেখিবলৈ পোৱা যায়। যেনেকৈ ধৰক উদাহৰণস্বৰূপে আমি এতিয়া বাক্য শব্দটো যদি আমি কিছুমান ছাত্ৰ ছাত্ৰীক ক'বলৈ কোৱা হয় তেতিয়া তেওঁলোকে কয় বতাকাৰে বা কত জকাৰে কিয়। গতিকে এনেকুৱা ধৰণৰ ভুলবিলাক শুধৰাবৰ কাৰণে এইটো ধৰক আপোনাৰ বতাকাৰে বা কত ইয়কাৰে কিয় হ'ব লাগে, তেতিয়া বাক্য হয়। গতিকে এনেকুৱা ধৰণৰ কিছুমান খুঁটিনাটি দূৰ কৰাৰ প্ৰয়াস কৰি মই চেনেলটি খুলিবৰ কাৰণে আগবাঢ়ি আহিছোঁ। আৰু এই চেনেলটিৰ জৰিয়তে অকল কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ নহয়, মাধ্যমিক বিদ্যালয়ৰ উচ্চ বিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰীৰ পাঠভিত্তিক কিছুমান প্ৰশ্নোত্তৰ বা পাঠভিত্তিক আলোচনা, বিশেষকৈ গণিত বিষয়টোৰ ওপৰত, ইংৰাজী গ্ৰামাৰৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰিম বুলি আগবাঢ়ি আহিছোঁ। তাৰ লগতে আজিকালি আমাৰ ছাত্ৰ ছাত্ৰীসকলক যদি এটা সাঁথৰ ক'বলৈ কোৱা হয়, সাঁথৰ এটা তেওঁলোকে ক'ব নোৱাৰে, এটা কৌতুক ক'ব নোৱাৰে, এনেকুৱা ধৰণৰ আমি বিভিন্ন বা সাঁথৰেই হওক কৌতুকেই হওক বা কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষামূলক মনোৰঞ্জন এনেকুৱা কিছুমান ভিডিঅ' আগবঢ়াই এই চেনেলটি মই আগবঢ়াই নিম বুলি ভাবিছোঁ। গতিকে এই চেনেলটিক আপোনালোকে যদি অলপ মৰম কৰি এই চেনেলটিক আপোনালোকে আঁকোৱালি লয় আৰু এই চেনেলটি আপোনালোকে লাইক কমেণ্ট আৰু ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে পাবৰ কাৰণে যদি ছাবস্ক্ৰাইব কৰে গতিকে মই সুখী হ'ম। আৰু নতুন নতুন ভিডিঅ' প্ৰতিদিনে দিবলৈ যত্ন কৰিম, যি ভিডিঅ'ৰ জৰিয়তে এই কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ এই শিক্ষাৰ যিবিলাক সৰু সুৰা ভুল, এই ভুলবিলাক যাতে তেওঁলোকৰ নাইকিয়া হয় তাৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিম। ইয়াকে কৈ মোৰ আজিৰ এই চেনেলটোৰ ওপৰত ক'বলগীয়া দুআষাৰ সামৰণি মাৰিছোঁ। পুনৰ আপোনালোকলৈ নমস্কাৰ, ধন্যবাদ।